সেৱা 4 আৰু 5 ছেপ্টেম্বৰত বন্ধ থাকিব অনলাইন সেৱা 44 কোটি গ্ৰাহকলৈ এই গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে এছ বি আই জনাইছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক 4 আৰু 5 ছেপ্টেম্বৰত দুদিনৰ বাবে বন্ধ থাকিব এছ বি আইৰ সেৱা অনলাইন সেৱা এছ বি আই গ্ৰাহকসকলৰ বাবে এই গুৰুত্বপূৰ্ণ খবৰ 44 কোটি গ্ৰাহকলৈ গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে এছ বি আই টুইটযোগে দুদিনৰ বাবে বন্ধ থাকিব অনলাইন সেৱা 4 আৰু 5 ছেপ্টেম্বৰত বন্ধ থাকিব এছ বি আইৰ অনলাইন সেৱা 180 মিনিট বন্ধ থাকিব ইণ্টাৰনেট বেংকিঙৰ সেৱাসমূহ লগতে বন্ধ থাকিব য়োনো ইউ পি আই আৰু য়োনো লাইটৰ সেৱাসমূহো 4 ছেপ্টেম্বৰৰ নিশা 10:35ৰ পৰা বন্ধ থাকিব সেৱাসমূহ আৰু 5 ছেপ্টেম্বৰৰ নিশা 1:35 বজালৈ বন্ধ থাকিব এই সেৱাসমূহ মেইণ্টেনেঞ্চ এক্টিভিটি অৰ্থাৎ তত্বাৱধান কাৰ্যকলাপৰ বাবে বন্ধ থাকিব সেৱাসমূহ এছ বি আই টুইটযোগে জাৰি কৰিছে এই কথা যদি এছ বি আইৰ আপুনি গ্ৰাহক তেন্তে এই গুৰুত্বপূৰ্ণ খবৰ আপোনাৰ বাবে দুদিনৰ বাবে বন্ধ থাকিব এছ বি আইৰ অনলাইন সেৱা 4 আৰু 5 ছেপ্টেম্বৰত বন্ধ থাকিব এছ বি আইৰ অনলাইন সেৱা 44 কোটি গ্ৰাহকলৈ এই গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে এছ বি আইয়ে টুইটযোগে 4 আৰু 5 ছেপ্টেম্বৰত বন্ধ থাকিব এছ বি আইৰ অনলাইন সেৱা 180 মিনিট বন্ধ থাকিব ইণ্টাৰনেট বেংকিঙৰ সেৱাসমূহ লগতে বন্ধ থাকিব য়োনো ইউ পি আই আৰু য়োনো লাইটৰ সেৱাসমূহ কভিডৰ এই সময়ছোৱাত বহুলোকে ঘৰৰ পৰাই যিহেতু ইণ্টাৰনেট বেংকিং কৰি আহিছে কিন্তু এই মুহূৰ্তত জনাই দিছোঁ এছ বি আই যিহেতু এক গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে দুদিনৰ বাবে বন্ধ থাকিব এই ইণ্টাৰনেট সেৱা 4 আৰু 5 ছেপ্টেম্বৰত বন্ধ থাকিব 180 মিনিটৰ বাবে বন্ধ থাকিব এই সেৱাসমূহ য়োনো য়োনো লাইট য়োনো বিজনেছ আই এম পি এছ ইউ পি আই ইণ্টাৰনেট বেংকিং সকলো বন্ধ থাকিব দুদিনৰ বাবে অৰ্থাৎ 4 আৰু 5 ছেপ্টেম্বৰত আৰু এই গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে এছ বি আই টুইটযোগে 180 মিনিটৰ বাবে বন্ধ থাকিব ইণ্টাৰনেট বেংকিং সেৱাসমূহ লগতে বন্ধ থাকিব য়োনো ইউ পি আই আৰু য়োনো লাইটৰ সেৱাসমূহ জনাইছোঁ এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ যদি আপুনিও এছ বি আই গ্ৰাহক তেন্তে অনলাইন আপুনি দুদিনৰ বাবে কোনো ধৰণৰ কাম কৰিব নোৱাৰিব কিয়নো দুদিনৰ বাবে বন্ধ থাকিব এছ বি আইৰ অনলাইন সেৱা 4 আৰু 5 ছেপ্টেম্বৰত বন্ধ থাকিব অৰ্থাৎ আজি আৰু কাইলৈৰ দিনটো বন্ধ থাকিব 180 মিনিটৰ বাবে বন্ধ থাকিব ইণ্টাৰনেট সেৱাসমূহ মেইণ্টেনেঞ্চ এক্টিভিটি অৰ্থাৎ তত্বাৱধান কাৰ্যকলাপৰ বাবে বন্ধ ৰখা হৈছে এই দুদিনৰ বাবে এছ বি আইৰ অনলাইন সেৱা আৰু এই কথা টুইটযোগে জাৰি কৰিছে এছ বি আই